কি পিঠা হবা? অ পিঠা খাম। বাহ, ভাল পোৱা নেকি পিঠাটো খাই কিনে? হ্যাঁ দিয়াচোন খোৱা। শিঙি দিয়া। তুমি নিজে ভাঙি লোৱা? না। অসমীয়া মানুহৰ খুব জনপ্ৰিয় পিঠা এটা লৈ আহিছোঁ, সেইটোৱে হৈছে বোকা পিঠা, যি নেকি অসমীয়া মানে খাই নোপোৱা মানুহ নাই ন। ইমান ধুনীয়া সহজ পিঠা এটা, আৰু এই পিঠাটো খালে বহুত বেছি মানুহৰ গেষ্ট্ৰিক হয়। কিন্তু মই যিটো ধৰণে বনাইছোঁ সেইটো ধৰণে বনালে ক'ত গেষ্ট্ৰিক ক'ত পলাব কোনো ঠিকনাই নাই। তো বলকচোন মই কেনেকৈ বনাওঁ, অকণমান দেখাই দিওঁ আপোনালোকক। এয়া মই ধুনীয়াকৈ নাৰিকল ভাজি লৈছোঁ গুড়েদি আৰু এইপিনে চেনি দি, কাৰণ মা নাখাইছে গুড়, মই নাখাওঁ চেনি। আৰু এনেকৈ মই ইয়াতে পিঠাগুড়ি, এইটো জহা চাউলৰ পিঠাগুড়ি হয়। তো আপোনালোকে যিকোনো চাউলৰে পিঠাগুড়ি ল'ব পাৰে, কিন্তু জহা চাউলৰ পিঠাগুড়িৰ সোৱাদটো আৰু বহুত বেছি ধুনীয়া হয়। তাকে ভাবিলোঁ মই আপোনালোকৰ মাজত শ্বেয়াৰ কৰি দিওঁ। এয়া মায়ে ঘৰৰ পৰা মানে জহা চাউল খুন্দি লৈ আহিছিলে মোৰ মাৰ ঘৰৰ পৰা, তাকে বোলো আপোনালোকৰ মাজত শ্বেয়াৰ কৰি দিওঁ। আজি বনাম যিহেতু, আৰু ময়ো খাই ভাল পাওঁ এতিয়া। আগতে কিন্তু নাখাইছিলোঁ দেই, মোৰ বহুত বেছি গেছ হৈছিলে তো সেইটোৰ কাৰণে। এতিয়া কিন্তু এইটো খালে মোৰ গেষ্ট্ৰিকৰ প্ৰব্লেম একদমেই নহয়। ইয়াতে মই নাৰিকল আৰু চেনি যি ভাজি লৈছিলোঁ অকণমান মিক্স কৰি ধুনীয়াকৈ খান্দি ল'ম, আৰু যিমান ধুনীয়াকৈ খান্দিম। আৰু কিছুমানে চালঙি দি চালিও লয় খানা হোৱাৰ পিছত। মই আৰু ইমান কৰি নাথাকোঁ, কাৰণ যিহেতু খৰধৰ লাগে ন ৰাতিপুৱাৰ সময়ত, মই কৰিব বিচাৰিছোঁ যিহেতু মোৰ ডিউটিও আছে। আকৌ এই যে চেকনিখন দেখালোঁ, চেকনিখনতে মই বনাম। এইপিনে কুকাৰত পানী বহাই দিছোঁ, পানীখিনি উতলাৰ লগে লগে মই এতিয়া ঢাকনিখন মাৰি দিলোঁ। তাৰপিছতে ইয়াৰে যিটো হুইচেল হয়, হুইচেলটো দিব নালাগে আৰু, কাৰণ ইয়াতে বনাম। এইটো ৰেচিপি মই এই যে কুকাৰত বনাই এনেকৈ মই জনা নাছিলোঁ। মই এদিন জিএমচিত গৈছিলোঁ, জিএমচিত তেনেকুৱাকৈ মই চেকনিত বনোৱা দেখিলোঁ, খুব ভাল লাগিলে। আৰু মোৰ মনটো ৰোৱা নাই, কেতিয়া বনাই খাওঁ কেতিয়া বনাওঁ হয় লাগি আছে। সেই চান্সতে পিঠাগুড়িও আহি গ'ল। এতিয়া মই ইয়াতে ধুনীয়াকৈ গুড় আৰু যিখিনি নাৰিকল মই ভাজি লৈছিলোঁ সেইখিনি দি দিলোঁ। আৰু গুড় আৰু নাৰিকল দিলে পিঠাৰ সোৱাদটো আৰু বেছি হয়। কিন্তু ইয়াতে মই এটা বস্তু দিছোঁ, সেইটো বস্তু মই শেষৰ পিনে ক'ম, যিটোৱে মানে গেছ নকৰে। আপোনালোকে চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ, তেতিয়া নিশ্চয় আপোনালোকেও খাই ভাল পাব আৰু গেষ্ট্ৰিকৰ প্ৰব্লেম একদমেই নাথাকে। এতিয়া মই এটা পিঠা বহাই দিলোঁ, বহাই দিলোঁ মানে হৈয়ে যায় পটককৈ, মানে একদম 2 মিনিটতে পিঠাটো বনাই খাব পাৰি আৰু। বা আলহী অতিথি আহিলোঁ, আপোনালোকে এনেকৈ পিঠাগুড়িটো সানি মেলি নাৰিকল চাৰিকল ভাজি থৈ দিব ফ্ৰিজত, আৰু আপোনালোকে যোন আহিলে যেতিয়া মন যায় কোনোবা আহিলেও এনেকৈ বনাই চনাই দিব পাৰিব আৰু। বহুত বেছি সহজ ৰেচিপি হয় আৰু মোৰ বহুত বেছি ভাল লাগিলে। এইটো পিঠা গাঁৱত খুব বেছি বনাইছিলে আগতে আমাৰ ঘৰত আৰু পথাৰত দিবৰ কাৰণে, যিটো আমাৰ খেতি বাতি থকা মানুহ। কিন্তু মই তেতিয়া নাখাইছিলোঁ, মোৰ গেষ্ট্ৰিক হৈছিলে, কাৰণ তেতিয়া ইমান জনা নাছিলোঁ। এতিয়া নেটত চাৰ্চ কৰি জানিলোঁ মানে গেছ নোহোৱাকৈ কেনেকৈ মানে ভোকা পিঠা বনাই খাব পাৰি। তো ভাবিলোঁ মই যিহেতু খাই ভাল পাওঁ আৰু মোৰো যিহেতু গেছৰ প্ৰব্লেম নহয়, তো আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ, নিশ্চয় আপোনালোকেও খাই ভাল পাব। এটা পিঠা হৈয়ে গ'ল, দেখিছেনে একদম মিনিটতে হৈ যায়। তো নেক্সট পিঠা কেতিয়া বনাম? আমাৰ লিওৱে পিঠা খাই খুব বেয়া পায়, কিন্তু এইটো পিঠা মই তাৰ মুখত লগাই দিছোঁ। আপোনালোকে চাগে থাম্বনেইলৰ প্ৰথমখিনিতে গমেই পালে পিঠা খাই কেনেকুৱা ভাল পায় লিওৱে। এয়া দেখিছেনে একদম ছেকেণ্ডতে পিঠাটো হৈ যায়, সেইকাৰণে বহুত বেছি ভাল লাগে। এনেকৈ মই 3টা হৈয়ে গ'ল, বেছি বনোৱা নাই। আৰু এইটো বনাইছিলোঁ চেনি দি, মানে চেনিৰ যিখিনি নাৰিকল মিশ্ৰণ আছিলে সেই চেনি দি, কাৰণ মায়ে খাব চেনি দিয়া আৰু গুড় দিয়াখিনি আমি খাম বাকীকেইটা। তো এনেকৈ মই ধুনীয়াকৈ বনালোঁ, কেনেকুৱা হৈছে পিঠাকেইটা জনাবচোন। আৰু এই পিঠাটোত মই কি দিছিলোঁ এতিয়া কৈ দিওঁ। ইয়াতে মই আদা অকণমান চেপি কিনে ৰসটো ওলাই সানোতে দি দিছিলোঁ, যিটো মানে দিলে গেষ্ট্ৰিকৰ প্ৰব্লেম একদমেই নহয়। এতিয়া মই লিও খোৱা ষ্টাৰ্ট কৰিছোঁ আৰু লিওৱে খাই কিনে দেখাব ৰ'ব। হা দিয়াচোন খোৱা। শিঙি দিয়া। তুমি নিজে ভাঙি লোৱা? না। পিঠাটো ভাঙি হ'ব নোৱাৰে, এনেকুৱা ল'ৰা চকীত ধুনীয়াকৈ ইয়াতে চেনি গুড় আৰু নাৰিকল হয়, তো কেনেকুৱা মজা লাগিব ন, ভাবকচোন। পূৰা ধোঁৱা ওলাই আছে, তলিওকে দেখাই দিলোঁ খোৱাটো ন, এতিয়া আমিও খাম ন লিও। কেনেকুৱা লাগিছে কোৱা, কোৱা জলদি কোৱা। গৰম আছে যে, হ'ব ঠাণ্ডা হ'লে খাবা দেই। টেষ্টি পোৱা ন এইটো পিঠা খাই? লুয়ে প্ৰথমতে এইটো পিঠা খুৱাই নাছিলে, মই এদিন খুৱাই দিলোঁ, তেতিয়াৰ পৰা ই ভাল পোৱা হৈ গ'ল ন। তো আপোনালোকেও খাই কেনেকুৱা পায় জনাব দেহ, যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব, যদিহে নতুনকৈ আহিছে চেনেলটোলৈকে। আৰু যদি পেজত চাইছে ফ'ল' কৰিব। এইপিনে মই বনাই আছোঁ, অকণমান দেখাই দিওঁ।
এইয়া হৈছে আৰু মোৰ পিঠা দেখিছে এয়া খালি যেতিয়াই বনাই পিঠাটো তেতিয়াই আদাৰ ৰস অকণমান দি দিব কেঁচা আদাৰ তেতিয়া আপোনালোকৰ গেষ্ট্ৰিকৰ প্ৰব্লেম একদম নাথাকে তো খাব বনাই কিনে আৰু কেনেকুৱা হৈছে জনাব আৰু আদা দিলে বহুত ধুনীয়া এটা চেণ্টটো ওলায়